নমস্কাৰ। আজিৰ কথোপকথনত মোৰ অতিথি নগাঁও লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা। মই পোনে পোনে সুৰেশ বৰা ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ। বৰা ডাঙৰীয়া, মই আপোনাক স্বাগতম জনাইছোঁ। প্ৰথম কথা, আপুনি কেইবাটাও জীৱনৰ ঘাত পাৰ হৈ আপুনি বিজেপিত ভৰি দিছে। আপুনি এটা বিদ্ৰোহী সংগঠনৰ লগত সুদীৰ্ঘকাল জড়িত আছিল, নেতৃত্বত আছিল, তাৰপিছত আপুনি মূলসুঁতিলৈ আহিল আৰু তাৰপিছত আপুনি কংগ্ৰেছ দলত যোগদান কৰিলে। কংগ্ৰেছ দলৰ পৰা আপুনি একাধিকবাৰ নিৰ্বাচন খেলিলে, তাৰপিছত শেহতীয়াভাৱে আপুনি বিজেপিত আহি নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বী হৈছে। আপোনাৰ খুব চমুকে এই যাত্ৰাটোত আপোনাৰ অভিজ্ঞতা আৰু আপোনাৰ শিক্ষা কি বুলি ভাবে? নমস্কাৰ। নাই, আপুনি যিখিনি কৈছে এইটো জীৱনৰ মানুহৰ অভিজ্ঞতা আৰু মোৰো জীৱনত বহুখিনি ঘাত প্ৰতিঘাতত এটা অভিজ্ঞতা আছে। এতিয়া মই বিজেপি আৰু এজেপি UPPL মিত্ৰজোঁটৰ মই নগাঁও লোকসভাৰ কেণ্ডিডেট। যোৱাকালি আমি নমিনেশ্যন দিলোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিছিলে, ভৱেশ কলিতা ডাঙৰীয়া আহিছিলে, কেশৱ মহন্ত ডাঙৰীয়া আহিছিলে, মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া, জয়ন্ত মল্ল বৰুৱা মন্ত্ৰী আৰু আমাৰ বহু নেতা তাত আছিলে। গতিকে আমি কৰিছোঁ আৰু আমাৰ প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিখিনি কাম কৰিছে ভাৰতবৰ্ষত আজি 10 বছৰত আৰু আমাৰ অসমৰ বিজেপি চৰকাৰখনে আজি প্ৰায় 7.5 বছৰত, বিশেষকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিখিনি কাম কৰিছে, এই গোটেই কামখিনিক লৈ ৰাইজ আনন্দিত হৈছে বা ৰাইজে পচন্দ কৰিছে। গতিকে নগাঁও লোকসভাত আমাৰ জয় হ'ব এইটো আমি নিশ্চিত। আপুনি নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী, যিটো নগাঁও লোকসভা সমষ্টি প্ৰধানকৈ বিজেপিৰ অধ্যুষিত বুলি ক'ব পাৰি, কাৰণ সুদীৰ্ঘকাল ই বিজেপিৰ দখলত আছিল। মাত্ৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2014 চনত দায়িত্বভাৰ প্ৰধানমন্ত্ৰী হিচাপে দায়িত্বভাৰ লোৱাৰ পিছৰটো নিৰ্বাচনত নগাঁও লোকসভা সমষ্টিটো কংগ্ৰেছৰ হাতলৈ গৈছে। এতিয়া আপুনি কংগ্ৰেছৰ হাতৰ পৰা পুনৰ বিজেপিলৈ এই নগাঁও সমষ্টি উদ্ধাৰ কৰাৰ দায়িত্ব আপোনাৰ হাতত, আপুনি কেনেদৰে আগবাঢ়িছে? আপুনি যিটো নগাঁও লোকসভাৰ কথাটো কৈছে যে বিজেপিৰ দখলত আছিল বা 19-ত হাৰিছে, এতিয়া ডিলিমিটেশ্যনৰ পাছত নগাঁও লোকসভা নামটো ঠিকেই আছে, কিন্তু ইয়াৰ জিঅ'গ্ৰাফিকেলি এণ্ড ভোট পেটাৰ্ণটো চেঞ্জ হৈছে। অৰ্থাৎ ই বিজেপিৰ কাৰণে সহজ হৈছে? নাই, বিজেপিৰ কাৰণে এনেই দেখাত, কাগজখনৰ মতে বা ভোটাৰ লিষ্টখনৰ মতে দেখাত বা আপোনালোকৰ নিউজ চেনেলবিলাকে কোৱা মতে বা বৌদ্ধিক মহলে কিছু আৰু বৌদ্ধিক সমাজে কোৱা মতে, সকলো নহয়, কিছু বৌদ্ধিকৰ সমাজে কোৱা মতে এইটো বিজেপিৰ কাৰণে চুইট টেবুল ছিট নহয়। কিন্তু আমি ফিল্ডত নামি পেলাই আমি যিখিনি কাম কৰিলোঁ, এতিয়া আমি সভা সমিতি কৰি গম পাইছোঁ যে মাইনৰিটি ভোটাৰ্ছ যদিও বেছি আছে, কিন্তু মাইনৰিটি ৰাইজ আজি বিজেপি পক্ষত আছে, গতিকে আমাৰ জয় নিশ্চিত হৈছে আৰু। কিন্তু আপুনি যিটো মাইনৰিটি ভোটাৰৰ কথা ক'লে, ঠিক মাইনৰিটি ভোটৰ বা মাইনৰিটিৰ কথা কৈয়েই AIUDF দলে আপোনাৰ হেৰি কৰিছে, ৰাজনীতি আৰম্ভ কৰিছে আৰু এতিয়া নগাঁও লোকসভা সমষ্টিটো তেওঁলোকে আপোনাৰ বিৰুদ্ধে বা আপোনাৰ ক্ষেত্ৰখনত তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে। এই কথাটোৱে আপোনাক সহায় কৰিব নে আপোনাক অকণমান প্ৰত্যাহ্বানৰ সন্মুখীন কৰিব? নাই, এইটো প্ৰত্যাহ্বান হৈছে। তেওঁলোকে যিহেতুকে UDF এটা আপোনাৰ যিজন কেণ্ডিডেট, এজন শক্তিশালী কেণ্ডিডেট, গতিকে তেখেতৰ দেউতাক এজন মানে ধৰ্মগুৰু আছিলে নৰ্থ ইষ্টৰ, গতিকে সেই গোটেইখিনিলৈ তেওঁলোক এটা শক্তিশালী কেণ্ডিডেট হয়, গতিকে আমি তেখেতলৈ শুভেচ্ছাও জনাইছোঁ। কিন্তু কথাটো হৈছে কি, আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো ভাৰতবৰ্ষত যিটো ইমেজ আৰু অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো ইমেজ আৰু আপোনাৰ বিজেপিৰ যিটো মানে পৰিকল্পনা, এইখিনি ক্ষেত্ৰত আৰু কোনোবাই ইয়াত আহি যে কিবা পাব সেইটো আমি আশা কৰা নাই। মোদী ধৰ মামা ধৰ নগাঁও লোকসভা ওলাই যাব আৰু আমি এইটো নিশ্চিত হৈছোঁ আৰু। ইতিমধ্যে বিভিন্ন পৰ্যবেক্ষক মহলেও সেই কথাটো হেৰি কৰিছে, কাৰণ AIUDFএ বিজেপিয়ে যিখিনি সংখ্যালঘু ভোট নাপায় সেইখিনি AIUDFএ পাব বুলি ইতিমধ্যে কথাটো হেৰি হৈছে, কাৰণ নহ'লে সেইখিনি কংগ্ৰেছৰ দখললৈ গ'লহেঁতেন, এনেকুৱা এটা পৰ্যবেক্ষণ আৰম্ভ হৈছে।
গতিকে স্বাভাৱিকতে কিন্তু মোক সুৰেশ বৰা ডাঙৰীয়া আপুনি বিজেপিৰ প্ৰাৰ্থী নগাঁৱৰ সংখ্যালঘু ভোটাৰে আজিৰ তাৰিখত বিজেপিক কিয় ভোট দিব বুলি আপুনি ভাবে? মই আকৌ কৈছোঁ, আকৌ ৰিপিট কৰিছোঁ যে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি সকলো মানুহক সকলো ৰাইজক লৈ মানে আগবাঢ়িব বিচাৰিছে, ভাৰতবৰ্ষখন আগুৱাব বিচাৰিছে, পৃথিৱীৰ ভিতৰত এখন শ্ৰেষ্ঠ ৰাষ্ট্ৰ কৰিব গৈছে, সেই ক্ষেত্ৰত সকলো মানে বুজি উঠিছে আৰু সবকা সাথ সবকা বিকাশ শ্লোগান দি প্ৰধানমন্ত্ৰীগৰাকীয়ে যি কাম কৰিছে মানুহ তাত আপ্লুত হৈছে। আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মাইনৰিটি সমাজৰ কাৰণে যিখিনি কৰিছে তাত ৰাইজ আপ্লুত হৈছে আৰু সেইকাৰণেই তেওঁলোকে মানে আপোনাৰ ভোট দিব বিজেপিক। আৰু অন্য দলসমূহে আজি যিমান দিন তেওঁলোকক মানে প্ৰতাৰণা কৰিলে এই কথাবিলাক তেওঁলোকে মৰ্মে মৰ্মে উপলব্ধি কৰিছে আৰু তেওঁলোকে ভাৰতবৰ্ষৰখনৰ উন্নয়নৰ কথা, অসমখনৰ উন্নয়নৰ কথা তেওঁলোকে মৰ্মে মৰ্মে উপলব্ধি কৰিছে। আৰু আজিকালি ল'ৰা ছোৱালীখিনি জানে আপুনি বহুত মেধা, তেওঁলোকৰ সমাজৰ শিক্ষিত হাৰটো বাঢ়ি গৈছে, মানুহে আজি 2024 হয়, আজি আৰু 2000 আপোনাৰ ধৰি লওক বা 1900 আপোনাৰ হেৰি হৈ থকা নাই, মানে অন্য এটা সময় হৈ থকা নাই, এতিয়া বা 2001 নহয়, এতিয়া 2024, গতিকে ইমান এটা টাইমত এটা পৰিৱৰ্তন আহিছে মানুহখিনিৰ মাজত। ভাৰতবৰ্ষৰ ৰাজনীতিত নৰেন্দ্ৰ মোদীৰ মুখলৈ চাই, অসমৰ ৰাজনীতিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখলৈ চাই, আৰু নগাঁৱৰ ৰাজনীতিত সুৰেশ বৰাৰ মুখলৈ চাই সংখ্যালঘু ৰাইজে ভোট দিব, আপোনাৰ হিচাপত আপুনি কিমান মানে সংখ্যালঘু ভোট আপুনি বিজেপিৰ দখললৈ আহিব বুলি আপুনি ভাবে? নহয় চাওক, আপুনি যিটো কথা ক'লে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া মুখলৈ বা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখলৈ চাই কাম কাজ বা গোটেই অভাৰ মতে তেখেতসকল তেখেত দুজনৰ মানে কাম কাজ তেখেতসকলৰ দুজনৰ মানে মুখলৈ চাইয়ে মানুহে ভোট দিব। মই মাত্ৰ নিমিত্ত, মোলৈ চোৱা নোচোৱা ইয়াতে কথাই নাই, মাত্ৰতে তেওঁলোকে ভোট আপুনি যিহেতু প্ৰাৰ্থী তেখেতসকলে ভোট দিব মোদী ডাঙৰীয়াক, তেখেতসকলে ভোট দিব বিজেপিক, আৰু ময়ো যিহেতু মিত্ৰজোঁটৰ কেণ্ডিডেট, মই বাছ তেওঁলোকে মোক আশীৰ্বাদ দিব, মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী বনাবলৈ তেওঁলোকে মোক আশীৰ্বাদ দিব, ভোট দিব। আপুনি ৰাইজৰ আশীৰ্বাদ পাব আৰু বিজেপি জিকিব, সুৰেশ বৰা সাংসদ হ'ব। মোৰ প্ৰশ্নটো হ'ল, সুৰেশ বৰাই নগাঁও লোকসভা সমষ্টিৰ সাংসদ হৈ নগাঁওবাসীৰ বাবে প্ৰথম তিনিটা কি প্ৰজেক্ট বা প্ৰথম তিনিটা কাম কি কৰিম বুলি ভাবিছে? নাই চাওক, আমাৰ নগাঁও লোকসভাত নহয় ভাৰতবৰ্ষত বা অসমত কি কাম কৰিবলগীয়া আছে গোটেই পৰিকল্পনাখিনি আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পৰিকল্পনা কৰি আজি ধাৰাবাহিকভাৱে কামখিনি কৰি আছে। প্ৰায়খিনি কাম হৈছে আৰু নতুন নতুন কিছু কাম লগত সংযোজন হ'ব, পুৰণা দুই চাৰি কাম আছে। গতিকে মাত্ৰ মই আমাৰ যি বিজেপিৰ পৰিকল্পনা বা বিজেপিয়ে যিখিনি কৰি ৰাখিছে সেইখিনিৰ লগত মই খালি সহযোগিতা কৰিম, ৰূপায়ণ কৰিম। আৰু লগতে আমাৰ গৰাখহনীয়া বা বানপানীৰ যিটো সমস্যা আছে, আপোনাৰ লাহৰিঘাট সমষ্টি কওক, ঢিং সমষ্টি কওক, ৰূপহী, চামগুৰি, এইখিনি যি আছে এইখিনি আপোনাৰ লাহৰিঘাটত আপোনাৰ ইৰোচনটো গৰাখহনীয়াটো ৰোধৰ কাৰণে আপোনাৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে যথেষ্ট স্কিম দিছে, মুখ্যমন্ত্ৰীগৰাকীয়ে যথেষ্ট স্কিম আনিছে আৰু মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়াই সেইখিনি মানে উপযুক্তভাৱে কৰি চন্দ্ৰপুৰৰ পৰা শিলঘাটলৈ এটা ডাঙৰ মাথাউৰি হৈছে। যদি আজিকালি মাথাউৰি ওপৰতে গাড়ী যায়, চি চি ব্লকৰে এটা দুখন গাড়ী একেলগে ধৰি লওক ক্ৰছ কৰিব পাৰে, কৰিছে। তাৰপিছত ইৰোচনৰ কামখিনি হৈছে, গৰাখহনীয়া কামখিনি, গতিকে কাম প্ৰায়ে হৈছেই। তথাপিও ময়ো সাংসদ হৈ আপোনাৰ সেই গৰাখহনীয়া বা বানপানীৰ সমস্যাটোক প্ৰাধান্য হিচাপে ল'ম। আৰু তাৰপিছতে থাকিব যে আমাৰ যিখিনি আমাৰ নিবনুৱাৰ কথাখিনি আছে, নিবনুৱা বহুতখিনি দিছে আৰু নিবনুৱাৰ কথা আছে, ইয়াত ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ বহুত আহিছে, আপোনালোকে দেখিছে একেবাৰে চবতকৈ ডাঙৰ এটা নৰ্থ ইষ্টত সেইদিনা টাটাই যিটো মানে ছেমি কণ্ডাক্টৰ এটা 27,000 কোটি দি কৰিছে, আৰু তেনেকুৱা স্কিমবিলাক থাকিব, সেইখিনিত আমি সহযোগিতা কৰিম গভৰ্ণমেণ্টখনৰ লগত। গতিকে বিজেপিৰ যি ভিজন তাত মই সহযোগিতা কৰিম। সুৰেশ বৰা ডাঙৰীয়া, আপোনাৰ বিপক্ষে যিগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী, বিৰোধীৰ প্ৰাৰ্থী আছে, তেওঁ প্ৰদ্যুৎ বৰদলৈ আৰু তেওঁ নগাঁও লোকসভা সমষ্টিৰ সাংসদ। এতিয়া আপুনি ভোটাৰক যেতিয়া ভোট বিচাৰি যাব, ভোটাৰ ৰাইজে যদি সোধে আপোনাক যে
আমি প্ৰদ্যুত বৰদলৈ যিজন সাংসদ হৈ আছে আমি তেওঁক কিয় ভোট নিদি আপোনাক ভোট দিব লাগে বা এক অৰ্থত প্ৰদ্যুত বৰদলৈ কিয় ভোট দিব নালাগে নগাঁৱৰ ভোটাৰ ৰাইজে এই কথাটো আপোনাক সুধিলে আপুনি কি ক'ব ভোটাৰ ৰাইজে প্ৰথম কথাটো হ'ল কি যে চাওক মানুহে কেন্দ্ৰত যিখন চৰকাৰ হ'ব সেই চৰকাৰখনৰ লগত মানুহ থাকিব লাগে সেইটো এটা নিয়ম যোনেই চৰকাৰ নকৰক কিয় সদায় মানুহে কেন্দ্ৰত হ'ব লগা চৰকাৰখনৰ ৰাইজ থাকিবলৈ চেষ্টা কৰিব লাগে আৰু এইটো বাঞ্ছনীয় কাম হ'ব কামৰ উন্নয়ন হ'ব গতিকে এতিয়াতো ভাৰতবৰ্ষত যে বিজেপি চৰকাৰ হ'ব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া থাৰ্ড টাইম তৃতীয়বাৰ প্ৰধানমন্ত্ৰী হ'ব এইটো জলদত পটপটকৈ অপেন ওলাই গৈছে আপোনালোকৰ টিভি সমীক্ষাসমূহতে কৈ যে মানে 400তকৈ অধিক আজি বিজেপিয়ে পাব বুলি এইটো ওলাই গৈছে তাৰপিছততো আৰু চৰকাৰ যে বেলেগে কৰিব সেইটোতো কথাই নাই বিজেপিয়ে যিহেতু চৰকাৰ কৰিবই নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'বই আমাৰ নগাঁও মানুহখিনিয়ে আকৌ বেলেগ এটা কৰি পেলাই আমি উন্নয়নৰ পৰা বা আমি বিভিন্ন কথাৰ পৰা পিছুৱাই কিয় থাকোঁ সেইটো হ'ল এক দ্বিতীয় কথাটো হ'ল কি যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কৰা উন্নয়ন আৰু সবকা সাথ সবকা বিকাশ শ্লোগান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰা মহিলাসকলৰ ৰাইজৰ নিবনুৱা যুৱকক 1,00,000 চাকৰি দিয়াকে ধৰি যিখিনি কাম কৰিছে পীয়ূষ হাজৰিকা ডাঙৰীয়াই যিখিনি কাম কৰিছে আমাৰ মূল লোকসভা এলেকাটোত এইখিনিক লৈ মানুহ আপ্লুত হৈছে মানুহে হেপী সুখী গতিকে তেওঁলোকে বিজেপিৰ লগত থাকিব বিচাৰিছে গতিকে আমাৰ মানুহে সেইকাৰণেও ভোট দিব সেইটো তৃতীয় কথাটো হ'ল কি যে অপজিশ্যন পাৰ্টিসকলে আজি ইমান দিন পায় যিখিনি দিব পাৰিছিলে সেইখিনি মানুহক নিদিলে এতিয়া আৰু মানুহে তেওঁলোকৰ পৰা আশা কৰিব বুলি মই নাভাবোঁ আৰু তেওঁলোকে চেষ্টা কৰক শুভেচ্ছা আছে আমাৰ এইটো ৰাজনীতিটো শুভেচ্ছা আছে থাকিবই তেওঁলোকলৈ গতিকে আপুনি যেনেকুৱা ধৰণেই আমি কুৱেশ্যন ৰাইজ নহওক ইয়াত এটাই কথা মোদী আৰু মামা ধৌত সকলো মানে হেৰি হ'ব আৰু বিজেপিৰ জয় হ'ব আৰু সুৰেশ বৰা ডাঙৰীয়া আপুনি ইতিমধ্যে কংগ্ৰেছ এৰি আহিছে বিজেপিলৈ আহিছে আপুনি এটা নতুন উদ্যমেৰে কাম কৰিছে আৰু আপোনাৰ অত্যন্ত যোগাত্মক ইতিবাচকভাৱে আপুনি আগবাঢ়িছে গতিকে স্বাভাৱিকতে ইতিবাচক মানুহৰ সদায় পলম হ'ব পাৰে কিন্তু বিজয় নিশ্চিত তথাপিও মই আপোনাক সুধিছোঁ আপুনি কংগ্ৰেছ কি পৰিস্থিতিত এৰিব লগা হৈছিলে মই আগতো কৈছোঁ মই কংগ্ৰেছত যেতিয়া 11 নৱেম্বৰ কংগ্ৰেছৰ পৰা 11 নৱেম্বৰত মই বিজেপিত জইন কৰিছিলোঁ গুৱাহাটীত মই আপোনালোকৰ মিডিয়াৰ আগতো কৈছোঁ বা বিভিন্ন সময়ত মই কৈছোঁ আচলতে মই বহুদিন কংগ্ৰেছ কৰি আছিলোঁ আৰু ব্ৰহ্মপুৰত মই ইলেকশ্যন খেলিছিলোঁ গতিকে মই প্ৰফুল্লমন্ত ডাঙৰীয়া প্ৰাক্তন মুখ্যমন্ত্ৰী তেখেতৰ সন্মুখত ৰাখি পেলাই মই খেলিছিলোঁ তাত মই অলপ ভোটত হাৰিছোঁ এই শেহতীয়াকৈ 21ৰ ইলেকশ্যনত মই 751টা ভোটত মই বিজেপিৰ লগত হাৰিছোঁ এতিয়া মোৰ লগত এজন মানে কি হয় পলিটিকেল এজন লিডাৰৰ লগত বা এজন কেণ্ডিডেটৰ লগত এটা ঘৰুৱাহী সম্পৰ্ক হৈ বহু মানুহ থাকি যায় মানে তেওঁলোকে সেই কেণ্ডিডেটজনৰ সুখ দুখৰ বা কেণ্ডিডেটজনৰ লগতেই থাকি যায় আৰু তেনেকৈ আজি মোৰ ধৰি লওক দীঘলীয়া এটা সময়ত মোৰ লগত বহুত মানুহ থাকি গ'ল থকাৰ পিছত তেওঁলোকে মোক মানে প্ৰায়ে কৈ থাকে যে কংগ্ৰেছ যিহেতুকে আৰু অহাৰ চান্স নাই আমি আপুনি সকলো বিজেপিত যাব লাগে তে মই 2.5 বছৰমান চালোঁ 2.5 বছৰমান চাই লাষ্টত কাৰণ 2021তো বিজেপি চৰকাৰ ছেকেণ্ড টাইম হৈছে অসমত তো মই 23ৰ আপোনাৰ 11 নৱেম্বৰতহে মই হেৰি কৰিছোঁ গতিকে লগে লগে মই কি কৰিলোঁ আপোনাৰ মানুহখিনিৰ মানে সুবিধাৰ কাৰণে বা মানুহখিনিৰ ভালৰ কাৰণে মই বিজেপিত জইন কৰিলোঁ আৰু সেইটোৱে মানে হেৰি আৰু আপুনি কংগ্ৰেছ নেতৃত্বৰ যিবোৰ কাম কাজ কৰা ধৰণ এই কাম কাজ কৰা ধৰণবোৰৰ ক্ষেত্ৰত ৰাইজক অকণমান আভাস দিবনে যিবোৰ কথাই আপোনাক অলপ ক্ষুব্ধ বা হতাশ কৰি তুলিছিল নাই চাওক মই কংগ্ৰেছৰ সম্পৰ্কত একো মই মন্তব্য দিব নিবিচাৰোঁ কংগ্ৰেছে কি কৰিছে নকৰিছে ৰাইজে দেখি আছে আৰু কংগ্ৰেছেও বুজি আছে গতিকে মোৰ ক্ষেত্ৰত মোৰ তেনেকুৱা মই আৰম্ভণিটো কংগ্ৰেছৰ সম্পৰ্কত কোনো বা কংগ্ৰেছৰ নেতাৰ সম্পৰ্কত কোনো মই কমেণ্ট দিয়া নাই আজিও আপোনাৰ অনুষ্ঠানটোত মই দিব নিবিচাৰোঁ কথাটো মই এইটোৱে ক'ম যে মই মোৰ মানুহখিনিৰ কাৰণে আহিছোঁ আৰু মই চেষ্টা কৰিম যে সকলোৰে হওক কংগ্ৰেছীসকললৈও শুভেচ্ছা আছে আমি আহ্বানো কৰিম তেখেতসকলক যে আহক চবেই মিলিজুলি আমি ভাৰতবৰ্ষখনৰ উন্নয়নৰ কাৰণে কাম কৰোঁ মোদী ডাঙৰীয়াৰ লগত আমি সকলোৱে মিলি পৃথিৱীৰ এখন শ্ৰেষ্ঠ ৰাষ্ট্ৰ কৰিবলৈ যি পৰিকল্পনা চলিছে সেইখিনিত আমি সহযোগিতা কৰোঁ
ডক্টর হিমন্ত বিশ্বকর্মা ডাঙরিয়া মুখ্যমন্ত্রী ভারতের মানে প্রথম তিনিখন রাজ্যের ভিতর অসমখন করবলে বিচারিছে তাত আমি সহযোগিতা করো তেনেকে মানে সকলকে আহ্বান করিম সকলো আহক একেলগে আমি থাকো ফ্রেন্ডলি থাকো এনেকুৱা আৰু সুরেশ বৰা ডাঙরিয়া মই অত্যন্ত ইতিবাচকভাবে আপুনি কোৱা কথাখিনিক মই ইতিবাচক বলে গণ্য করছো কিন্তু আমি সাংবাদিক মানুহ আমি অকমান উল্টাকেও কেতিয়াবা কথা মানে কব লাগে ভাবিব লাগে গতিকে আপুনি ইতিমধ্যে সাংসদ হিসাবে জয়ী হলে কি করিব তার সুন্দর একটা রূপরেখা দাঙি ধরেছে কিন্তু যা কেবাটাও নির্বাচনত আপুনি পরাজয় বরণ করেছে যি দলের পরাই নহক মই সেইটো কথা নক তো গতিকে নির্বাচনত জয় আর পরাজয় এটো এটা থাকে আপুনি জয় হলে কি করিব সেইটো সুন্দরকে আপনি দাঙি ধরেছে যদি কিবা কারণত মই যদি বলি কৈছো হাইপোথেটিক্যাল যদি কিবা কারণত আপনি পরাজিত হয় তেনেহলে আপনি কি করিব মোর পুরনা ইতিহাসটো চাওক আপুনি রাজনৈতিক ক্ষেত্রখনত মই পরাজয় হলে কি করো সেই ইতিহাসটো চাওক মই যেতিয়া কংগ্রেসত হারিছো সদায় একটিভলি মই কংগ্রেসের আপনার যি নীতি নির্দেশনা আছে সেইমতে মই মোর সমষ্টি তথা মোর দায়িত্ব মই পালন করে কংগ্রেসটো তাত মই একটিভ করে রাখিছো আজি মোৰ ইয়াতে থট আহিব নালাগে ভগবানে যদি বিচরা নাই বা মোৰ যদি কপালত যদি মোৰ নাই ময়ো মানি লৈছোঁ এইটো মই বেয়াও পোৱা নাই যদি মোৰ কপালত নাই মই ৰাইজৰ সেৱা কৰা যদি মোৰ কপালত নাই তেতিয়া নেজানো কিন্তু কথাটো হ'ল কি মই দৃঢ় বিশ্বাস যে নরেন্দ্র মোদী ডাঙরিয়া আর হিমন্ত ডক্টর হিমন্ত বিশ্বকর্মা ডাঙরিয়ার যি মানে ভারতবর্ষত প্রভাব বা অসমত প্রভাব তার হিসাবে আমি নগাঁও লোকসভা আমি জয় হোম তারপর যদি হেৰি হয় দেখা যাব সময়ত কিন্তু মই মোৰ যিটো নীতি আদর্শ মই বিজেপিত আহিছোঁয়ে এটা আদর্শ কারণে গতি ওরেটো জীবন মই বিজেপিত আদর্শ হিসাবে কাম করিম এইটো মোৰ প্রিন্সিপল আর সেকেন্ড বেলেগ থট মোৰ নাই আর অত্যন্ত ইতিবাচকভাবে নগাঁও বিজেপির প্রক্ষেপিত প্রার্থী সুরেশ বরাই তেখেতক নিজকে রাইজর সন্মুখত দাঙি ধরেছে রাইজে নিশ্চয় বিবেচনা করিব তেখেত অত্যন্ত স্ট্রং শক্তিশালী মনের দৃঢ়তাপূর্ণ মনের অধিকারী তেখেতর বক্তব্যই এই কথা প্রমাণ করেছে তেখেতর সময় খুব কম অত্যন্ত নির্বাচনী প্রচারের ব্যস্ততার মাজতে আমাক প্রথম খবরক সময় দিছে সুরেশ বরা ডাঙরিয়া আমি যদি সম্ভব হয় পিছত আকৌ এবার আমি মুখামুখি হম কথা পাতিম অন্তর কথা পাতিম আমি কিন্তু আপনার প্রথম খবরের তরফের পৰা আমি আন্তরিক শুভকামনা জানাইছো এই নির্বাচনত আপনি বিজয়ী হয়ে আপনার যে রাইজর কিবা করিম বলে ভবা যেটো সপোন এই সপোন আপনি বাস্তবায়িত করবলে সমর্থ হোক আপনাকে আমি শুভেচ্ছা জানাইছো আর প্রথম খবরক সময় দিয়ার কারণে মই ধন্যবাদ জানাইছো।